জয় হিন্দ, নমস্কাৰ প্ৰিয় ভিউৱাৰ্ছসকল, সকলোকে পুনৰবাৰ কুইজিং অসমলৈ স্বাগতম জনাইছোঁ। আপোনালোকৰ অনাগত পৰীক্ষাসমূহৰ বাবে আজি অন্য এটা নতুন ভিডিঅ' আগবঢ়াইছোঁ। আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। কুৱেশ্যন নম্বৰ 1, অসমৰ কোনখন ঠাইৰ প্ৰাচীন নাম সুবৰ্ণকুব্জ? আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে শুৱালকুছি। কৌটিল্যৰ অৰ্থশাস্ত্ৰত প্ৰাচীন কামৰূপৰ অন্তৰ্গত সুবৰ্ণকুব্জ নামৰ শুদ্ধ অঞ্চলটোৱে বৰ্তমানৰ শুৱালকুছি। হৰ্ষ চৰিততো এই স্থানৰ বিষয়ে উল্লেখ আছে। হিউৱেন চাঙক কুমাৰ ভাস্কৰ বৰ্মনে ইয়াৰ কাপোৰেৰে নিৰ্মিত জাপি উপহাৰ দিছিল। মহাভাৰতৰ যুদ্ধত ভগদত্তই পৰিধান কৰা পাটৰ পাগুৰি শুৱালকুছিৰ বস্ত্ৰৰে নিৰ্মিত। শুৱালকুছিক পূৰ্বৰ মানচেষ্টাৰ আখ্যা দিয়া হয়। শুৱালকুছি অসমৰ এখন প্ৰসিদ্ধ গাঁও তথা বস্ত্ৰনগৰী। স্বৰ্গদেউ প্ৰতাপ সিংহই ইয়াত তাঁতীসকলক আনি বহুৱাইছিল। 1946 চনত চতুৰ্থ তথা শেষৰটো অসম ভ্ৰমণত আহোঁতে মহাত্মা গান্ধীয়ে শুৱালকুছিলৈ আহিছিল। এইবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰশ্নলৈ। কুৱেশ্যন নম্বৰ 2, অসমৰ কোনখন ঠাইৰ নামৰ অৰ্থ ধান পোৱা ঠাই? পেডি প্লেণ্টেৰী অফ এভাণ্ডেঞ্চ। আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে মাইবং। মাই মানে ধান, মাই পেডি, আৰু বং মানে প্লেণ্টেৰী অফ এভাণ্ডেঞ্চ। 1536 চনত আহোমে ডিমাচা কছাৰী ৰাজধানী ডিমাপুৰ আক্ৰমণ কৰে আৰু আক্ৰমণৰ পিছত কছাৰীসকলে পুনৰ মাইবঙত নতুন ৰাজধানী স্থাপন কৰিছিল। এইবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰশ্নলৈ। কুৱেশ্যন নম্বৰ 3, আহোমৰ ৰাজ অভিষেক অনুষ্ঠান শিঙৰি ঘৰত উঠা প্ৰথা কোনে আৰম্ভ কৰিছিল? আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে চুডাংফাই। আহোম ৰজাৰ ৰাজ অভিষেক পতা অনুষ্ঠানটোৰ বাবে সজা ঘৰটোৰ নামেই হ'ল শিঙৰি ঘৰ। এই ঘৰ শিঙৰি কাঠেৰে সজা হয়। আহোম স্বৰ্গদেউ চুডাংফাই শিঙৰি ঘৰত উঠাৰ প্ৰথা প্ৰথম আৰম্ভ কৰিছিল আৰু চুডাংফাৰ অন্য এটা নাম আছিলে বামুণী কোঁৱৰ। প্ৰিয় ভিউৱাৰ্ছসকল, আপোনালোকলৈ এটা বিশেষ অনুৰোধ, যিসকলে এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব। লগতে পূৰ্বৰ ভিডিঅ'সমূহৰ লিংক ডেছক্ৰিপশ্যন বক্সত শ্বেয়াৰ কৰা আছে, আপোনালোকে চাব পাৰিব। লগতে আপোনালোকৰ দিহা পৰামৰ্শসমূহৰ বাবে কমেণ্ট ছেকশ্যন খোলা আছে, অনুগ্ৰহ কৰি আপোনালোকৰ মতামত জনাব। এইবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰশ্নলৈ। কুৱেশ্যন নম্বৰ 4, 1669 চনত মোগলৰ সেনাপতি ৰামসিংহই অসমলৈ আহোঁতে কোনগৰাকী শিখ গুৰুক লগত আনিছিল? আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে টেগ বাহাদুৰ। এক্সাম পইণ্ট অফ ভিউৰ পৰা এইটো এটা খুব দৰকাৰী প্ৰশ্ন। শিখসকলৰ নৱমজন গুৰু আছিল টেগ বাহাদুৰ। 1669 চনত মোগল সম্ৰাট ঔৰংজেবৰ সেনাপতি তথা অম্বৰৰ ৰজা জয়সিংহৰ পুত্ৰ ৰামসিংহৰ সৈতে টেগ বাহাদুৰ অসমলৈ আহিছিল। সেই সময়ত অসমৰ ৰজা আছিল চক্ৰধ্বজ সিংহ আৰু সেনাপতি আছিল লাচিত বৰফুকন। প্ৰসংগক্ৰমে উল্লেখ কৰিব পাৰি যে 1505 চনত গুৰু নানক অসমলৈ আহি ব্ৰহ্মপুত্ৰৰ পাৰৰ ধুবুৰীত উপস্থিত হৈছিলে। পিছলৈ সেই স্থানতে গুৰু টেগ বাহাদুৰেও অৱস্থান কৰিছিলহি। তেওঁলোকৰ স্মৃতিস্বৰূপে ধুবুৰীত পবিত্ৰ গুৰুদ্বাৰ নিৰ্মাণ কৰা হৈছিল 1669 চনত। উক্ত গুৰুদ্বাৰ অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ সৰ্বপ্ৰথম গুৰুদ্বাৰ। এইবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰশ্নলৈ। কুৱেশ্যন নম্বৰ 5, অসমৰ কোনখন ঠাইৰ অন্য এক নাম চুজানগৰ? আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে হাজো। হাজোক তীৰ্থনগৰী বোলা হয়। যোগিনীতন্ত্ৰত হাজো বিষ্ণু পুষ্কৰ বুলি উল্লেখ আছে। প্ৰবাদ অনুসৰি শ্ৰীকৃষ্ণই ৰুক্মিণীক হৰণ কৰি আনি গৰুণ্ড পক্ষীৰ পিঠিৰ পৰা এই স্থানত খন্তেক জিৰাইছিল বাবে পাহাৰখনৰ নাম গৰুণ্ডাচল হ'ল। গৰুণ্ডাচল পাহাৰত হাজো অৱস্থিত। এই পাহাৰতে পুৱামক্কা দৰগাহ অৱস্থিত। ইয়াত থকা হয়গ্ৰীৱ মাধৱ মন্দিৰ, কেদাৰেশ্বৰ, কামেশ্বৰ, কমলেশ্বৰ আৰু গণেশ মন্দিৰক একেলগে হাজোৰ পঞ্চতীৰ্থ বোলা হয়। পুৱামক্কাত ইৰাণৰ পৰা অহা ধৰ্ম প্ৰচাৰৰ উদ্দেশ্যে অসমলৈ অহা গিয়াছুদ্দিন আউলিয়া নামৰ এজন সাধুৰ সমাধি আছে। এই সমাধিৰ কাষতে শ্বাহজাহানৰ পুত্ৰ বংগৰ নৱাব ছুজাউদ্দিনে এটি মছজিদ নিৰ্মাণ কৰিছিল। এইবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰশ্নলৈ। কুৱেশ্যন নম্বৰ 6, কোনজন স্বৰ্গদেৱে ধুদৰালি নিৰ্মাণ কৰিছিল? আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে গদাধৰ সিংহই। 1667 স্বৰ্গদেউ গদাধৰ সিংহই ধুদৰালি নিৰ্মাণ কৰাইছিল। ইয়াৰ দৈৰ্ঘ্য প্ৰায় 185 কিলোমিটাৰ। ধুদৰালিটো নাহৰকটীয়া, জয়পুৰৰ পৰা গোলাঘাটৰ কমাৰগাঁও পৰ্যন্ত বিস্তৃত। গদাধৰ সিংহৰ ৰাজত্বত
পাইক পথাৰৰ পৰা হাত সাৰিবলৈ এচাম মানুহে মঠ মন্দিৰ সত্ৰ আদিত থিতাপি লৈছিল আৰু পৰিশ্ৰম নকৰাকৈ জীৱন নিৰ্বাহ কৰিছিল। ৰজাঘৰীয়া দায়িত্বৰ পৰা বাচিবলৈ তেনে পন্থা লোৱা এলেহুৱা মানুহ কিছুমানক ধৰি আনি গদাধৰ সিংহই ধুদৰ আলি নিৰ্মাণ কৰাইছিল। এই আলিয়ে তিনিচুকীয়া, ডিব্ৰুগড়, শিৱসাগৰ, যোৰহাট আৰু গোলাঘাট জিলাক সংযোগ কৰাৰ লগতে কাষৰীয়া ৰাজ্য অৰুণাচল, নাগালেণ্ডৰ সৈতেও যোগাযোগ স্থাপনত অৰিহণা যোগাইছিল। এইবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰশ্নলৈ। কুৱেশ্যন নম্বৰ 7, চকৰি ফেটি বুৰঞ্জী ৰচক কোন? আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে নুমলী বৰগোহাঁই। ৰাজেশ্বৰ সিংহৰ ৰাজত্বত ৰাজমন্ত্ৰী নুমলী বৰগোহাঁয়ে চকৰি ফেটি বুৰঞ্জী ৰচনা কৰিছিল। উক্ত বুৰঞ্জীখনত গদাধৰ সিংহ দিনৰ পৰা ৰাজেশ্বৰ সিংহ দিনলৈ বিভিন্ন ঘটনা পৰিঘটনা ঠাই পাইছিল। এই বুৰঞ্জীখন গেন্ধেলা খ্যাত কীৰ্তিচন্দ্ৰ বৰবৰুৱাই দাহ কৰিছিল, কাৰণ তাত কীৰ্তিচন্দ্ৰৰ পৰিয়ালৰ বিষয়ে আপত্তিজনক কথা আছিল বুলি কোৱা হৈছিল, যিহেতু কীৰ্তিচন্দ্ৰক উক্ত বুৰঞ্জীখনত জলম বঁটা আহোম আখ্যা দিয়া হৈছিল। অসম বুৰঞ্জীৰ কুখ্যাত চৰিত্ৰ কীৰ্তিচন্দ্ৰ বৰবৰুৱাই কৰা ক্ষমতাৰ অপব্যৱহাৰৰ কাৰণে 1769 চনত মোৱামৰীয়া বিদ্ৰোহ সংঘটিত হৈছিল। মোৱামৰীয়া বিদ্ৰোহীসকলে কীৰ্তিচন্দ্ৰক পিছত হত্যা কৰিছিল। এইবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰশ্নলৈ। কুৱেশ্যন নম্বৰ 8, এক্সাম পইণ্ট অফ ভিউৰ পৰা এটা খুব দৰকাৰী প্ৰশ্ন। আহোমৰ ৰাজত্বত নিৰ্মিত প্ৰথমটো হিন্দু মন্দিৰৰ নাম কি? আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে নাগশংকৰ মন্দিৰ, অৰ্থাৎ নাগশংকৰ দেৱালয়। স্বৰ্গদেউ ছোচেনফাই ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰে জামুগুৰি হাটত নাগশংকৰ মন্দিৰ নিৰ্মাণ কৰিছিল। কুৱেশ্যন নম্বৰ 9, কোনজন আহোম ৰজাৰ ৰাজত্বকালত শৰাইঘাটৰ যুদ্ধ সংঘটিত হৈছিল? আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে উদয়াদিত্য সিংহ। এইটো এটা খুব দৰকাৰী প্ৰশ্ন। উদয়াদিত্যৰ আহোম নাম শূন্যতফা। তেওঁৰ ৰাজত্বতে 1671 চনত আহোম আৰু মোগলৰ মাজত শৰাইঘাটৰ যুদ্ধ হৈছিল। আহোমসকলৰ সৈন্যৰ নেতৃত্বত আছিল লাচিত বৰফুকন আৰু আতন বুঢ়া গোহাঁই। অন্যফালে মোগলৰ নেতৃত্বত আছিলে ৰামসিংহ। এই যুঁজত পৰাস্ত হৈ ঔৰংজেবৰ অম্বৰৰ ৰজা ৰামসিংহই দিল্লীলৈ উভতি গৈছিল। 1963 চনৰ 7 অক্টোবৰত এই স্থানতে হিন্দুস্তান কনষ্ট্ৰাকশ্যন কৰ্পোৰেশ্যন লিমিটেডৰ দ্বাৰা ব্ৰহ্মপুত্ৰৰ ওপৰত নিৰ্মিত প্ৰথমখন দলং প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুৱে উদ্বোধন কৰিছিল। এইবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰশ্নলৈ। কুৱেশ্যন নম্বৰ 10, হাজোৰ হয়গ্ৰীৱ মাধৱ মন্দিৰত কোনজন আহোম ৰজাই বুলবুলি চৰাই যুঁজ প্ৰচলন কৰিছিল? আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে প্ৰমত্ত সিংহ। স্বৰ্গদেউ প্ৰমত্ত সিংহৰ পৃষ্ঠপোষকতাত হয়গ্ৰীৱ মাধৱ মন্দিৰত বুলবুলি চৰাই যুঁজ আৰম্ভ হৈছিল। পিছলৈ এই পৰম্পৰাটো বিহু সংস্কৃতিয়ে এৰাব নোৱাৰা অনুষ্ঠানত পৰিণত হৈছিল। কোচ ৰজা ৰঘুদেৱ নাৰায়ণৰ দিনত 1583 চনত মণিকোট পাহাৰত প্ৰসিদ্ধ হয়গ্ৰীৱ মাধৱ মন্দিৰ স্থাপন কৰা হৈছিল বুলি উল্লেখ আছে। কালিকা পুৰাণতো এই মন্দিৰৰ কথা উল্লেখ আছে। এই মন্দিৰৰ মণিকোট উৎসৱৰ আকৰ্ষণ পুহ মাহৰ সংক্ৰান্তিৰ দিনা অনুষ্ঠিত হোৱা বুলবুলি চৰাইৰ যুঁজ। মহাপুৰুষ মাধৱদেৱে প্ৰতিষ্ঠা কৰা ধূপগুৰি সত্ৰক কেন্দ্ৰ কৰি হাজোত বৈষ্ণৱ সংস্কৃতিও গাঁ কৰি উঠে। ব্ৰহ্মপুত্ৰৰ নৌযুদ্ধত পৰাস্ত হৈ টেগ বাহাদুৰ আৰু ৰামসিংহই এই মন্দিৰতে সেৱা কৰি উলটি গৈছিল। এইবাৰ আহিছোঁ পৰৱৰ্তী প্ৰশ্নলৈ। প্ৰথম অসমীয়া ভাষাৰ ভ্ৰমণ কাহিনীমূলক পুথিখনৰ নাম কি? আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে ত্ৰিপুৰা বুৰঞ্জী। 1724 চনত ৰুদ্ৰসিংহই ত্ৰিপুৰা দেশলৈ কটকী ৰূপে পঠিওৱা ৰত্নকন্দলী আৰু অৰ্জুন দাস বৈৰাগীয়ে ত্ৰিপুৰা বুৰঞ্জী প্ৰণয়ন কৰে। ত্ৰিপুৰাৰ ৰজা ৰত্নমাণিক্য ৰাজসভালৈ পঠিওৱা ৰত্নকন্দলী আৰু অৰ্জুন দাস বৈৰাগী নামৰ কটকী দুজনে ৰচনা কৰা ত্ৰিপুৰা বুৰঞ্জীখনকে ভ্ৰমণ সাহিত্যৰ মৰ্যাদা দিব পাৰি। আহোমযুগীয় বাস্তৱ ধাৰাৰ গদ্যত ৰচিত এই পুথিত লেখকদ্বয়ে ত্ৰিপুৰালৈ যোৱা বাট-পথ, ত্ৰিপুৰা ৰজাৰ নগৰ, ৰাজদৰবাৰ, লোকসংস্কৃতি, ধৰ্মবিশ্বাস, মন্দিৰ স্থাপত্য আদি তথ্য সমৃদ্ধ বিতং বৰ্ণনা দিছে। অষ্টাদশ শতিকাত সংকলিত গুৰুচৰিত কথাৰ মাজত শংকৰদেৱ আৰু তেওঁৰ শিষ্য প্ৰশিষ্যই ভাৰতবৰ্ষৰ বিভিন্ন তীৰ্থভ্ৰমণৰ অভিজ্ঞতা বৰ্ণিত হৈছে। সেয়েহে চৰিত পুথিৰ মাজতো ভ্ৰমণ সাহিত্যৰ বহুখিনি উপাদান লুকাই আছে। এইবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰশ্নলৈ। কুৱেশ্যন নম্বৰ 12, অসমৰ কোনটো ঐতিহাসিক চৰিত্ৰক অসমৰ চাণক্য আখ্যা দিয়া হয়? আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে মোমাই তামুলী বৰবৰুৱা। মোমাই তামুলী প্ৰথম জনা বৰবৰুৱা আছিল। মোমাইৰ কৰ্মস্পৃহা আৰু দক্ষতা দেখি স্বৰ্গদেউ প্ৰতাপ সিংহই 1618 চনত বৰবৰুৱা পদটো সৃষ্টি কৰি তেওঁক অধিষ্ঠিত কৰিছিল। মোমাই তামুলীৰ অন্য এটা নাম আছিল শকুতি। তেওঁ লাচিত বৰফুকনৰ পিতৃ আছিল। প্ৰতাপ সিংহৰ দিনত সংঘটিত হোৱা 10ম সংখ্যক আহোম মোগলৰ যুদ্ধত মোমাই তামুলী বৰবৰুৱা সেনাপতি আছিল। তেওঁ মেৰাগৰ বন্ধোৱাৰ দায়িত্ব পালন কৰিছিল। তেওঁ অসমৰ অৰ্থনীতিৰ বুনিয়াদ গঢ়িবলৈ পাইক প্ৰথা প্ৰৱৰ্তন কৰি বৰা, শইকীয়া, হাজৰিকা, ৰাজখোৱা, ফুকন আদি বিষয়া পাতিছিল। প্ৰতিগৰাকী তিৰোতাই সূতা কটা, তাঁত বোৱা আৰু প্ৰতিজন পুৰুষে আজৰি পৰত বাঁহ বেত
বাঁহ বেতৰ কাম কৰাটো বাধ্যতামূলক কৰিছিল মোমাই তামুলী বৰবৰুৱাই। এইবাৰ কৈছোঁ পৰৱৰ্তী প্ৰশ্নলৈ, কুৱেশ্যন নম্বৰ 13। যিহেতু অসমৰ যিকোনো পৰীক্ষাত উমানন্দৰ ওপৰত প্ৰায় প্ৰশ্ন থাকেই, গতিকে প্ৰশ্নটো এইকাৰণে অনা হৈছে। কুৱেশ্যন নম্বৰ 13, ব্ৰিটিছে অসমৰ কোনখন ঠাইক ময়ূৰ দ্বীপ বুলি অভিহিত কৰিছিলে? আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে উমানন্দ। উমানন্দ পৃথিৱীৰ ক্ষুদ্ৰতম নদীদ্বীপ। ব্ৰহ্মপুত্ৰৰ মাজৰ ভস্মাচল পাহাৰত উমানন্দ অৱস্থিত। যিহেতু এই স্থানত শিৱই পাৰ্বতীক আনন্দ দিবৰ কাৰণে তেওঁ আৱিৰ্ভাৱ হৈছিলে, উমাক আনন্দ দিবৰ কাৰণে তেওঁ এই স্থানত নৃত্য কৰাৰ কাৰণে ইয়াৰ নামটো উমানন্দ হৈছিল। 1694 চনত গদাধৰ সিংহৰ দিনত উমানন্দত গড়গঞা সন্দিকৈ ফুকনে এটা শিৱ মন্দিৰ নিৰ্মাণ কৰিছিল। এইবাৰে কৈছে পৰৱৰ্তী প্ৰশ্নলৈ, কুৱেশ্যন নম্বৰ 14। অসমলৈ অহা কোনজন পৰিব্ৰাজকক পোনপ্ৰথমে জাপিৰে আদৰা পৰম্পৰা আৰম্ভ হৈছিল? আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে হিউৱেন চাং। 629 খ্ৰীষ্টাব্দত হিউৱেন চাং ভাৰতবৰ্ষলৈ আহিছিল। তেওঁ কামৰূপৰ নৃপতি কুমাৰ ভাস্কৰ বৰ্মন আৰু থানেশ্বৰৰ ৰজা হৰ্ষবৰ্ধনৰ ৰাজসভালৈ আহিছিল। তেওঁ কামৰূপৰ ৰাজধানী প্ৰাগজ্যোতিষপুৰত প্ৰৱেশ কৰোঁতে ৰাজকীয় আদৰণি জনোৱা হৈছিল। এইবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী তথা শেষৰ প্ৰশ্নলৈ, কুৱেশ্যন নম্বৰ 15। অসমৰ কোনটো কীৰ্তিচিহ্নক এছিয়াৰ পেভিলিয়ন বোলা হয়? আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে ৰংঘৰ। 1746 চনত স্বৰ্গদেউ প্ৰমত্ত সিংহই ৰংঘৰটো সজাইছিল। ৰংঘৰটো হাঁহকণী আকৃতিৰ আছিল, পকী আৰু দুমহলীয়া ভৱন। ৰংঘৰৰ ওপৰৰ মহলাত উঠি ৰজা আৰু ডা-ডাঙৰীয়াসকলে ৰূপহী পথাৰত অনুষ্ঠিত হোৱা বিভিন্ন খেল ধেমালি, নৃত্যগীত তথা ৰং ৰহইচ কৰিছিল। ৰংঘৰেই হ'ল এছিয়াৰ প্ৰথমটো এম্ফি থিয়েটাৰ তথা প্ৰেক্ষাগৃহ। ৰংঘৰৰ বাকৰিতে বিহুৱে প্ৰথম ৰাজকীয় পৃষ্ঠপোষকতা আৰু মৰ্যাদা লাভ কৰে। আহোমৰ ৰাজত্বত ৰূপহী পথাৰতেই প্ৰথম ৰাজকীয় মৰ্যাদাৰে বিহু অনুষ্ঠিত হৈছিল। জনা আৰু জনোৱাৰ এক নিৰ্ভৰযোগ্য নাম কুইজিং অসম। আপোনালোকে চাই থাকিব কুইজিং অসম ইউটিউব চেনেলৰ নতুন নতুন ভিডিঅ'সমূহ। আজিৰ ভিডিঅ'টো কেনে পালে জনাবলৈ নাপাহৰিব। আপোনালোকৰ সঁহাৰি আৰু দিহা পৰামৰ্শৰ বাবে অধীৰ আগ্ৰহেৰে বাট চালোঁ। লগতে আপোনালোকৰ প্ৰস্তুতিৰ সুবিধা হোৱাকৈ জেনেৰেল ষ্টাডিজৰ কোনসমূহ বিষয়ৰ ওপৰত ভিডিঅ' প্ৰস্তুত কৰিব লাগে সেই বিষয়েও জনাই যেন। তেন্তে আজিলৈ সামৰিছোঁ। জীৱন জিন্দাবাদ, জয় আই অসম।